ছাত্র ছাত্রী সকল আজি তোমালোকক মই পঢ়াবলৈ লোৱা বিষয়টো হৈছে তোমালোকৰ ফিজিক্সৰ চেপ্টাৰ ওৱানৰ গাউছৰ বিধি বা গাউছ ল। ইয়াৰ আগতে আমি বৈদ্যুতিক অভিবাহ মানে কি বা ইলেক্ট্ৰিক ফ্লাক্স মানে কি তাৰ বিষয়ে পঢ়ি আহিছিলোঁ। গতিকে এই ক্ষেত্ৰত গাউছৰ সূত্ৰ মতে ইলেক্ট্ৰিক ফ্লাক্স কোনো এটা ক্ল'জ চাৰ্ফেচত টোটেল বা গোটেই যিমানখিনি ফ্লাক্স আছে ফ্লাক্স লিংক উইথ দ্য ক্ল'জ চাৰ্ফেচ সদায় কিমান হয় তাত থকা আধানৰ যোগফলৰ আৰু এপচাইলনৰ অনুপাত হয়। এইটোৱে হৈছে গাউছৰ সূত্ৰ। হৈছে গাউছৰ সূত্ৰ মতে হৈছে গাউছৰ সূত্ৰ মতে হৈছে যে ফ্লাক্স লিংক উইথ দ্য ক্লোজ চাৰ্ফেচ ইজ ইকুৱেল টু দ্য এলজেব্ৰিক ৰেচিঅ' অফ দ্য এলজেব্ৰিক চাম অফ দি চাৰ্জেছ এণ্ড এপচাইলনট। ৰেচিঅ' অফ দি এলজেব্ৰিক চাম অফ চাৰ্জেছ এণ্ড এপচাইলনট। এপচাইলনটৰ মানটো কনষ্টেণ্ট, এইটো আগতে পাই আহিছা। আৰু আমি মুঠ কিমান চাৰ্জ আছে তাত, কিমান আধান আছে, সিহঁতৰ যোগফল কৰি পিনি তাক এপচাইলনটে যদি হৰণ কৰি দিওঁ তেতিয়াহ'লে আমি ফ্লাক্স লিংক উইথ দ্য ক্লোজ চাৰ্ফেচ পাম। এইটোৱে হৈছে গাউছৰ সূত্ৰ। আৰু এটা কথা মন কৰিবা যে গাউছৰ সূত্ৰটো অকল ক্লোজ চাৰ্ফেচৰ কাৰণেহে এপ্লিকেবল হয়, এইটো অপেন চাৰ্ফেচৰ কাৰণে এপ্লিকেবল নহয়। আৰু এটা কথা যে চাৰ্জবিলাক যিবিলাক চাৰ্জ ভিতৰত আছে চাৰ্ফেচৰ সেইকেইটাকহে আমি কনচিডাৰ কৰিব লাগিব, বাহিৰত থকা চাৰ্জখিনি কনচিডাৰ নহয় এই ক্ষেত্ৰত। এতিয়া আমি এইটো বুজিবলৈ তিনিটা কেচ লৈছোঁ তোমালোকে বুজিবৰ কাৰণে। ধৰা এইটো এটা চাৰ্ফেচ, এই চাৰ্ফেচটোত দুটা চাৰ্জ আছে প্লাছ কিউ মাইনাছ কিউ, গতিকে ইহঁতৰ মুঠ চাৰ্জ কিমান হ'ব? জিৰ'। কিউ মাইনাছ কিউ ইকুৱেল টু জিৰ'। চ' জিৰ' বাই এপচাইলনত মানে জিৰ'। আৰু এটা ল'লোঁ, ইয়াত ধৰা তোমালোকৰ টুৱেণ্টি আৰু টেন আছে চাৰ্জকেইটা, গতিকে টুৱেণ্টি মাইনাছ টেন ডিভাইডেড বাই এপচাইলনত কিমান হ'ব? টেন বাই এপচাইলনত হ'ব। ইয়াৰ কাৰণে ফ্লাক্স লিংক উইথ দ্য ক্লোজ চাৰ্ফেচ হ'ব টেন বাই এপচাইলনত। কিন্তু যদি তোমালোকে আৰু এটা লোৱা, মাইনাছ কিউ এটা বাহিৰত আছে, কিউটো ভিতৰত আছে, এই ক্ষেত্ৰত কিন্তু ইয়াৰ নিচিনা নহ'ব। ইয়াত যিহেতু মাইনাছ কিউটো ভিতৰত আছিলে সেইকাৰণে আমি লৈছিলোঁ চাম যোগফলত, কিন্তু ইয়াত আমি এই কনচিডাৰ নকৰোঁ, এই বাহিৰত থকা চাৰ্জটো কেতিয়াও এপ্লিকেবল নহয়। ডেট মিনছ ইন গছ ল দ্য চাৰ্জ উইচ ইজ আউটচাইড দ্য চাৰ্ফেচ ইজ নট এপ্লিকেবল, অনলি দ্য চাৰ্জ উইচ আৰ ইনচাইড দ্য চাৰ্ফেচ ইজ এপ্লিকেবল ইন কেছ অফ গছ ল। চ' উই উইল নট টেক দিচ চাৰ্জ উইচ ইজ আউটচাইড দ্য চাৰ্ফেচ। সেইকাৰণে কি হ'ব? চাৰি গ'লো কিউ বাই এপচাইলনত হ'ব। গতিকে তিনিটা কেচ পালোঁ এই ক্ষেত্ৰত। এতিয়া আমি আহোঁ গাউছৰ সূত্ৰটো, এই যিটো পালোঁ এইটো প্ৰুফ কৰিবলৈ চাওঁ, ইয়াৰ প্ৰমাণ কেনেকৈ কৰোঁ। ধৰা এটা চাৰ্ফেচ লৈছোঁ, চাৰ্কুলাৰ চাৰ্ফেচ, ইয়াত তোমালোকৰ চাৰ্জ এটা আছে য'ৰ পৰা ইলেক্ট্ৰিক ফিল্ড লাইন্সবিলাক ওলাই আছে। আমি আগতে পাই আহিছোঁ ইলেক্ট্ৰিক বৈদ্যুতিক ৰেখাৰ বিষয়ে, গতিকে এই আধানটোৰ পৰা ওলাই আহিছে। ইয়াতে আমি এটা সৰু এৰিয়া লৈছোঁ, এটা সৰু এলিমেণ্ট লৈছোঁ যাৰ এৰিয়া ডি এ। আৰু এতিয়া আমি ইয়াৰ ডিফাৰেঞ্চিয়েশ্যন কৰি এইটোত ফ্লাক্সটো কিমান আছে, ইয়াৰ ফ্লাক্সটো যদি ওলাওঁ তেতিয়াহ'লে কি হ'ব? ফ্লাক্স ইজ ডি এ ইকুৱেল টু হ'ব তোমাৰ ডি ফ্লাক্স হ'ব ইণ্টিগ্ৰেশ্যন ই ডট ডি এ, ইয়াৰ স্কেলাৰ প্ৰডাক্ট। কাৰণ আমি ইলেক্ট্ৰিক ফ্লাক্স পঢ়োঁতে গম পাইছিলোঁ যে ফ্লাক্সৰ পৰিমাণ, ফ্লাক্সৰ ক্ষেত্ৰত ইলেক্ট্ৰিক ফ্লাক্স যিটো ইলেক্ট্ৰিক ফ্লাক্সৰ বিষয়ে পঢ়োঁতে আমি গম পাইছিলোঁ যে চাই ক'লো কি হয়, ই ডট এ হয়। গতিকে সেইকাৰণে ডি চাই ক'লো কি হ'ব? ইণ্টিগ্ৰেশ্যন ই ডট ডি এ। এতিয়া ইয়াৰ ইলেক্ট্ৰিক ফিল্ডৰ মানটো ধৰা ই ই হ'ল ই ডট ডি এটোক আমি লিখিব পাৰোঁ, স্কেলাৰ প্ৰডাক্টটো সদায় কেনেকৈ লিখোঁ, ডি এ কছ থিটা। এই ক্ষেত্ৰত থিটা আকৌ জিৰ' ডিগ্ৰী, গতিকে আমি ইণ্টিগ্ৰেশ্যন ই ডট ডি এ লিখিব পাৰোঁ। ইয়াত জিৰ' কছ থিটাটো যিহেতু জিৰ' ডিগ্ৰী হৈ গ'ল সেইকাৰণে ওৱান হৈ গ'ল। এতিয়া ইণ্টিগ্ৰেশ্যন ই ডট ডি এ, আৰু আমি ই মানটো জানো, ই মানটো কি আছে, ই ক'লো কে কিউ বাই আৰ স্কুৱেৰ আছিলে ইলেক্ট্ৰিক ফিল্ডৰ মানটো, গতিকে ইলেক্ট্ৰিকেল ফিল্ডৰ মানটো কাটি দিলোঁ কে কিউ বাই আৰ স্কুৱেৰ ডট ডি এ। এতিয়া ডি এ মানে আকৌ তোমাৰ
Electric flux link with closed surface is always equal to Q by epsilon naught. Proof to akobar korisu ami eta circle lolo tat eta surface lesu Q jora electric field lines la glide side with hoisu aro yate eta poru surface lolo DA etia ami a surface tour psi equal to ami jano je psi equal to ki hoy E dot A psi equal to ki hoy E dot A okay yar differentiation korilo B psi equal to integration E dot DA integration E dot DA mane DA cos theta theta man 0 degree so 1 whole E dot DA aro E man to ami janu k cube by r square electric field er man du bidyut khetra man okay er patil yat aro DA mane 4 pi r square okay r square so kata gol hakile ki और k था लिखिलो अभी 1 by 4 pi r square not बढ़िके इखिनी काटा गोल 4 by 4 pi काटा गोल r square square काटा गोल है किले q by epsilon not बढ़िके d psi equal to q by epsilon not which is the Gauss law प्रमाण करा होल then the plus link with closed surface is equal to the ratio of the algebraic sum of charges with epsilon not